নমস্কাৰ আজি কাতি বিহু আৰু আপোনালোকক সকলোকে মই কাতি বিহু শুভেচ্ছা জনালোঁ এয়া দেখিছে তুলসী আমি ৰেডি কৰি ৰখা হৈছে টাবত টাবতে আমি তুলসী ৰুবলগীয়াত পৰিছোঁ আৰু তুলসী আমি ৰাখিম এই জেগাটোতে আমি তুলসী ৰাখিম ইয়াতে লাইটিং ব্যৱস্থা কৰিম আৰু ইয়াতে এটুকুৰা জেগাতে আমি লাইট লগাম মানে টুনিছে টুনিত লাই টুনি লাইটসমূহ ইয়াতে লগাম দুই এটা কেনে অলপমান যাতে তুলসীজোপা সম্পূৰ্ণ ধুনীয়াকৈ জিলিকি থাকে তেনেকুৱা টাইপত অকণমান লগাম আৰু আমি এবাৰ ঘৰলৈ যাবলৈ নোৱাৰিলোঁ সেইকাৰণে আমি আজি এইটো আমাৰ ভাড়া ৰুম মানে আমি এইটো ইয়াতে আমি থাকোঁ এইটো বিশ্বনাথ চাৰিআলি তিনিকুটি বোলা এটা অঞ্চলত আৰু এইটো জেগাটোত প্ৰায় অসমীয়া মানুহ নাই মানে এই গাঁওখনেই হৈছে নেপালী মানুহৰ গাঁও সেইকাৰণে ইয়াতে বিহুটো তেওঁ মানে কাতি বিহুটো তেওঁলোকে পালন নকৰে গতিকে আমিতোতো অসমীয়া মানুহ আমি ঘৰৰ পৰা অকণমান বাহিৰত আছোঁ বুলিয়েই যে বিহুটো আমি নাপাতিম তেনেকুৱা নহয় গতিকে আমি সৰু কেনে ফুল মূল কেনে আমি যেনেদৰে পাৰিম আৰু সেইদৰে আমি ইয়াতে পাতিবলৈ চেষ্টা কৰিম এই জেগা ৰাতিলৈ কি কি কৰিব পাৰিম গোটেইখিনি আপোনালোকক দেখাম এতিয়া আমি নাৰিকল কাটিম এয়া দা আৰু নাৰিকল আমি ৰেডি কৰি ল'লোঁ এতিয়া নাৰিকল কাটিম ইয়াতে আমি এতিয়া লাইটিং লগাম যাতে আঁতৰৰ পৰা দেখিবলৈ যাতে ধুনীয়া লাগে তুলসী গছজোপা উজ্জ্বল হৈ পৰে যাতে দেখিবলৈ সেই তেনেকুৱা ধৰণে এতিয়া ইয়াতে আমি লাইট লাইটিঙৰ ব্যৱস্থাটো কৰোঁ তুমি তুলসী গছ যিটো টাবত আমি ৰুইছিলোঁ সেই টাবটো দাঙি আনি আমাৰ সঠিক ঠাইত যি ঠাইত আমি লাইট লগাইছিলোঁ সেই ঠাইত লগাইছেহি মানে দাঙি আনি পিনি থৈছেহি আৰু সন্ধিয়া হোৱাৰ লগে লগে আমি ইয়াতে বন্তি ধূপ সেইখিনি আমি লগাম ইয়াতে এয়া দেখিছে আপোনালোকে ফুল বৰ্তমান দি পিনি সজাই আছে মানে সজোৱানো কি আৰু টাবত বিশেষকে ভালকেনে সজাব নোৱাৰি তথাপিতো আৰু অকণমান সজাবৰ কাৰণে চেষ্টা কৰিছে এয়া আমাৰ কুন্দন কুন্দনেও এয়া ফুল দিছে আৰু এয়া গৰিয়সী এয়া গৰিয়সী তাইয়ো আহি পিনি ফুল দিছেহি এতিয়া সন্ধিয়া হ'ল সন্ধিয়া হোৱাৰ লগে লগে আমি লাইট এয়া লাইট আমি লগালোঁ লাইট লগোৱাৰ পাছত এতিয়া আমাৰ তুলসী তলত প্ৰাৰ্থনা কৰাৰ পৰা আদি কৰি বন্তি জ্বলোৱাৰ পৰা আদি কৰি এইখিনি মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক এয়া বন্তি লগাই আছে এয়া আমাৰ প্ৰসাদ তুলসীৰ তলত যি আমি প্ৰসাদ দিওঁ সেই প্ৰসাদসমূহ ইয়াতে আনি ৰখা হৈছে কল কুঁহিয়াৰ বুট মগু আদি আমি ইয়াতে এয়া আনি ৰখা হৈছে এতিয়া ওচৰৰে যি আমি দুই চাৰিজন সৰু ল'ৰা ছোৱালী আছে সিহঁতকে মাতি আনি তুলসীৰ তলত প্ৰাৰ্থনা এটা গাম বা প্ৰাৰ্থনা এটা গোৱা হ'ব